ফাগুনের প্রথম তো বুধবারে মিসিং জনগোষ্ঠীর কৃষিভিত্তিক জাতীয় উৎসব আলিয়াই লৃগাং। আলিয়াই লৃগাংক রাজ্যের মিসিং জনগোষ্ঠীয় লোকের মাজত দেখা গেছে ব্যাপক উৎসাহ উদ্দীপনা। অনিতমর তালে তালে নাচি উঠিছে সকলো। ডিমটো দেখিলে পোৱা গৈছে আলিয়াই লৃগাংৰ প্ৰস্তুতি চলাইছে সকলোৱে। আৰু এই সন্দৰ্ভত অধিক খবৰ দিব দৃশ্য আমাক দেখুৱাব আমাৰ সাংবাদিক শেখৰ জ্যোতি দুৱৰীয়ে। হয়, মই উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ ডিমৌ লাইবিলত আছোঁ। কেমেৰা পাৰ্চন নবীন গগৈ দেখুৱাইছে সমগ্ৰ পৰিৱেশ। মই লাইবিলৰ পৰিৱেশ দেখুৱাইছোঁ। অসমৰ ভূমিপুত্ৰ মিচিং জনগোষ্ঠীৰ ফাগুনৰ প্ৰথমটো বুধবাৰে আলিয়াই লৃগাং তেওঁলোকে কৃষিভিত্তিক উৎসৱ অনুষ্ঠিত কৰে। আৰু এনেদৰেই যি দিহিং নদীৰ পাৰত এইসকল মিচিং ভাই ভনী তেওঁলোকে এনেদৰে তেওঁলোকে ব্যস্ত হৈ পৰিছে। অকল মিচিং, গাভৰু, বোৱাৰী সকলোৱে একেলগতে সমবেত হৈ তেওঁলোকে আলিয়াই লৃগাঙৰ প্ৰস্তুতি কৰিছে আৰু এনেদৰে তেওঁলোকে নাচি আনন্দ উল্লাস কৰিছে। তাৰ সমগ্ৰ পৰিৱেশ দেখুৱাইছে। মই পোনপটীয়াকৈ অনিতমৰ মাজলৈ গৈছোঁ, তাৰ দৃশ্য দেখুৱাইছে। মই অনিতমৰ মাজলৈ পোনপটীয়াকৈ গৈছোঁ। শেখৰ চুটি দৌৰি আপোনাক ধন্যবাদ জনাইছোঁ।